হেল্ল' গাইছ, কি খবৰ? ক'লে নিশ্চয় ভাল, মোৰ ভাই। ৱেলকাম বেক টু মাই আনাডাৰ এপিছ'ড। এতিয়া আজি বতৰটো অলপ কিন কিনকৈ বৰষুণ পৰি আছে। এফালেদি আমাৰ গেঁহ আছে, এক বান্ধি থোৱা আছে। ঐ, কি খবৰ? ভালনে? হা, আম খাবি নি? ইয়াক অলপ আম খুৱাই আছোঁ। এইফালেদি এই ভাতকেৰেলা গছবোৰ দেখি ভাতকেৰেলা অলপ খাবলৈ মন গৈছে নাই? ভাতকেৰেলা এটা সুন্দৰ ৰেচিপি বনাওঁ বুলি ভাবিছোঁ। ভাতকেৰেলা কেইটামান ছিঙি লৈ যাওঁ। এইবিলাক দেখিছে ভাতকেৰেলা লাগি আছে। এতিয়া কেনেধৰণে বনাওঁ, কি কি কিউ লগত ভাতকেৰেলা এটা ইউনিক ৰেচিপি সদায় বনাই থকা ধৰণে অলপ বেলেগ ধৰণে বনাওঁ, বলক লগত দেখাওঁ। সেইটো কণ্টিনিউ কৰোঁ। ভাতকেৰেলাৰ আজিৰ ৰেচিপিটো প্ৰস্তুত কৰিবৰ কাৰণে মই ভাতকেৰেলাকেইটা লৈ লৈছোঁ। গছৰ পৰা ফ্ৰেছ ভাতকেৰেলা ছিঙি লৈ আহিছোঁ। এতিয়া প্ৰথমতে ভাতকেৰেলাৰ যিখিনি শুং শুং থাকে, এই শুং শুং থকা অংশখিনি কাটি ল'ব লাগিব। ভাতকেৰেলাৰ যিকোনো ৰেচিপিয়ে নবনাওক, প্ৰথমতে ভাতকেৰেলাৰ শুংখিনি কাটি ল'বই লাগে। তাৰ কাৰণে প্ৰথমতে ভাতকেৰেলাৰ শুংখিনি কাটি লৈছোঁ। তাৰপাছত কেনেধৰণে বনাওঁ ফুল প্ৰচেছটো আপোনালোকক দেখাই যাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, সম্পূৰ্ণকৈ দেখুৱাবলৈ যত্ন কৰিম। সদায় একেধৰণে ভাতকেৰেলা খাই থাকি আমনি লাগে, সেয়ে ভাবিছোঁ আজি অলপ বেলেগকৈ খাওঁ। তাৰ কাৰণে বাকলিখিনি, খুংখিনি যিখিনি কাটি হোৱাৰ পাছত এতিয়া চফাকৈ ধুই ল'লোঁ। ধোৱাৰ পাছত এতিয়া বিচনাখন লৈ ল'লোঁ। বিচনাখনত পিচিব লাগিব। আপোনালোকে যেনেদৰে তিয়ঁহ পিছে তেনেধৰণে এই ভাতকেৰেলাখিনিও পিচিব লাগিব। তাৰ মাজত টান টান গুটিখিনি পাব, সেই গুটিখিনি এৰুৱাই যাব। একেবাৰে কোমল গুটিটো পিচ খাই গুচি যাব, বেছি টান যদি গুটি থাকে সেইখিনি পেলাই দিব, নহ'লে তিতা তিতা লাগিব খাবলৈ অলপ। সেই টান গুটিখিনি পেলাই দিব লাগিব, মাজৰ অংশ দুটা থাকে। এতিয়া প্ৰথমতে ভাতকেৰেলাকেইটা পিচি লওঁ। খাবলৈ খুব টেষ্টি হয় ৰেচিপিটো, খাবলৈ টেষ্টি আৰু লগতে অলপ ইউনিকো হয়। এতিয়া মই পটাপট ভাতকেৰেলাকেইটা পিচি লওঁ। তাৰপাছত কি কি বস্তু গোটাই লৈছোঁ গোটেইখিনি কমপ্লিট দেখাই যাম। সকলো বস্তুৰে টেষ্টবোৰ বেলেগ বেলেগ ধৰণে ৰৈ থাকিব লাগে, মই আপোনালোকক কওঁৱেই। একেটা ধৰণে খাই থাকি ভাল নালাগে, সেইকাৰণে বেলেগ বেলেগ ধৰণৰ টেষ্ট হ'ব লাগে। এতিয়া ফাইনেলি গোটেইখিনি ভাতকেৰেলা মোৰ পিচি হৈ গৈছে। এতিয়া ইণ্ডাকশ্যন ৰেডি, কেৰাহী ৰেডি। কেৰাহীখন পটাপট ধুই আনিলোঁ, মানে পানীখিনি লাগি আছে। কেৰাহীখন অকণমান শুকাবলৈ দিলোঁ। শুকাই হোৱাৰ লগালগ এতিয়া মিঠাতেল দিলোঁ। তেল অকণমান সৰহকৈ লাগিব, বৰ বেছি সৰহ নালাগে। মোক কেৰাহীখন তলটো বহল কাৰণে আপোনালোকে তেলটো কম দেখিব পাৰে, কম নাই এতিয়া দেই সৰহকৈ দিছোঁ। তেলখিনি গৰম হৈ আহিছে, গৰম হোৱাৰ লগালগ পিঁয়াজখিনি প্ৰথমতে দি লৈছোঁ। পিঁয়াজখিনি দি প্ৰথমতে ফ্ৰাই কৰি ল'ব লাগিব। পিঁয়াজখিনি অকণমান আমলৈ বৰণ ধৰিবলৈকে ভাজিব লাগিব। তাৰপাছত ষ্টেপ বাই ষ্টেপ কেনেধৰণে বনাব লাগে দেখুৱাই গৈ আছোঁ আপোনালোকক। আপোনালোকে সম্পূৰ্ণৰূপে ভিডিঅ'টো চাই চাওক। এতিয়া মোৰ পিঁয়াজখিনি লাহে লাহে আমলৈ বৰণ আহি গৈছে। এতিয়া ইয়াত মই দিছোঁ হালধি পাউডাৰ, তাৰপাছত দিছোঁ অকণমান জিৰা গুড়ি দি দিছোঁ, তাৰপাছত দিছোঁ নিমখ। এইখিনিয়ে দিম, বৰ বেছি মচলা ইউজ কৰিব নালাগে, দিলেও খাবলৈ ভাল হয়। জলকীয়াটো নাথাকিলেতো আৰু অলপ জ্বলা যদি হয় খাবলৈ খুবেই ভাল হয়। আপোনালোকে যদি কমকৈ জ্বলা খায় কমকৈ দিব, সৰহকৈ জ্বলা খালে সৰহকৈ দিব, তো আপোনালোকৰ নিজৰ ওপৰত কথা। মই এটা জলকীয়া দি দিছোঁ, এটাই চাফিচিয়েণ্ট হৈ যায়। এতিয়া এইখিনি মোৰ গোটেইখিনি মিক্স হৈ গৈছে মচলা। এতিয়া ইয়াত মই যিখিনি ভাতকেৰেলা পিচি লৈছিলোঁ, পিচা ভাতকেৰেলাখিনি ইয়াত দি দিছোঁ। এতিয়া দিয়াৰ পাছত এইখিনি গোটেইখিনি মিক্স কৰিব লাগিব। এতিয়া মিক্স কৰাৰ পাছত অলপ সময় লাগিব, 20 মিনিটমান সময় হৈ যাব, মেবি 20 মিনিট হৈ যাব লাগে। এতিয়া গোটেইখিনি সংমিশ্ৰণ কৰি তাৰপাছত ইয়াত অকণমান মই ভাবিছোঁ জুলীয়াকৈ প্ৰস্তুত কৰোঁ। অকণমান থুপথুপীয়া হ'লে, কেৱলো জুলীয়া নকওঁ, অলপ থুপথুপীয়া হ'লে খাই ভাল লাগিব। সেইকাৰণে ভাবিছোঁ অকণ পানী এড কৰি দিছোঁ, পানী অকণ গৰম পানী এড কৰিছোঁ। আপোনালোকে ঠাণ্ডা গৰম পানী যিকোনো পানী আপুনি এড কৰিব পাৰে, গৰম পানী দিলে সোনকালে হয়, ঠাণ্ডা পানী দিলে অলপ সময় লাগে। এতিয়া এইখিনি মই 20 মিনিটমানৰ কাৰণে ঢাকি দিওঁ, ঢাকি দিলে সোনকালে সিজি আহে, নহ'লে অলপ সময় লাগি যায়। এতিয়া চাওঁ কেনেকুৱা হৈছে, 20 মিনিট হৈ গৈছে। ৱাও, কি টেষ্টি! একদম স্মাইল, খুব সুন্দৰ স্মাইল আহি গৈছে, একদম দেখিয়ে খাওঁ খাওঁ লাগি গৈছে। এতিয়া ফাইনেলি মোৰ পানীখিনি শুকাই গৈছে, ইয়াত দেখিছে গোটেইখিনি পানী শুকাবলৈ দিলোঁ।